Hi friend, welcome to my channel Hopali's Kitchen. আজি মই বনাবলৈ লৈছো আলু ৰঙলাও কাটলেট আৰু যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পায় তেনেহলে মোৰ ভিডিওটো লাইক কৰিব, শেয়াৰ কৰিব, মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। তেনেহলে বলকচোন আমি চাই লওঁ কেনেকৈ বনোৱা হয় আৰু কি দৰকাৰ হয়। ইয়াৰ কাৰণে মই আধা বাটি বেচন লৈছো। এটা পিয়াজ মই সৰু সৰুকৈ কাটি লৈছো। আৰু মই 4টা মান জলকীয়া সৰুকৈ কাটিলো আৰু অকমান আদা মই এনেকৈ পিচি লৈছো পিহনাত। ৰঙলাও এডখৰ মই এনেকৈ পিচি লৈছো পিহনাত। আৰু লগতে মই আলু দুটা লৈছিলো, আলু দুটা মই এনেকৈ পিচি লৈছো একেই ৰঙলাও নিচিনাকৈ। আৰু মছলা লাগিব আমাৰ ইয়াত কলা নিমখ, হালধি আৰু নিমখ। আৰু পানী লৈছো মই আধা গিলাচ। এনেকুৱা পিহনাত এনেকৈ মই এইখিনি পিচি লৈছিলো এইটো সাইডেদি। এতিয়া এইখিনি মিক্স কৰিবলৈ মই এটা গামলা লৈছো আৰু গামলাত মই প্ৰথমতে ৰঙলাওখিনি দি দিম। এতিয়া মই আলুখিনি দি দিছো ইয়াত। এতিয়া মই পিয়াজ দিছো। আদা আৰু জলকীয়াখিনি দি দিছো মই। জলকীয়া আপোনালোকে নিজৰ পছন্দ অনুযায়ী দিব পাৰে, কিমান জ্বলা খায় সেইটোৰ ওপৰত ডিপেণ্ড কৰে। আৰু এতিয়া মই এইখিনি মছলাখিনি দি দিছো। আৰু এইখিনি বেচনখিনি দি দিছো। আৰু এইখিনি মই ভালকৈ গোটেইখিনি মিক্স কৰাই ল'ম। আৰু এইখিনি ইয়াত যিমান পানী দৰকাৰ হয় সিমানহে পানী দিম, বৰ বেছি পনীয়া নকৰো এইখিনি। আৰু এতিয়া মই ইন্ডাকশনত এখন পেন গৰম কৰিব দিছো আৰু পেনখনত মই অকমান তেল দিলো। এতিয়া মই হাতৰ সহায়ত এনেকৈ মই হাতেৰে অকমান চেপেটা কৰি মই দি দিম। আৰু জুই ফ্লেমটো মই একেবাৰে হাই নাই কৰা, মিডিয়ামত ৰাখিছো। এয়া হাতেৰে এনেকৈ মই দি দিছো। আৰু মই পেনখনত যিমানখিনি দৰকাৰ মই সিমানখিনি দিছো। এয়া 1 মিনিট মান হোৱাৰ পিছত মই এতিয়া লুটিয়াই দিছো। এইখিনি হ'বলৈ বেছি টাইম নালাগে, খুব বেছি 2 বা 3 মিনিট সময় লাগিব। আৰু এইখিনি হোৱাৰ পিছতে এইখিনি আমি নমাই ল'ম। আৰু আপোনালোকে এনেকৈ নিশ্চয় ট্ৰাই কৰি চাব ঘৰত। আৰু ইমান দেৰি মোৰ ভিডিওটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।